হাই এভৰি ওৱান ৱেলকাম বেক টু মাই আনাডাৰ মিনি ব্লগ আজি এটা নতুন আৰম্ভণি ৰাতিপুৱাই উঠিয়ে ভিডিঅ' এটা অলৰেডি আপলোড কৰিলোঁ চাব দেই আপোনালোকে এতিয়া মই গা পা ধুই ফ্ৰেছনেছ হৈ আপোনালোকক লগ পাই আছোঁ গুড মৰ্ণিং এভৰি ওৱান হেপী নিউ ইয়েৰ ৰাতিপুৱাই উঠিয়ে গা পা ধুই পূৰা ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ আৰু এতিয়া গোঁসাই ঘৰত চাকি ধূপ লগাই লওঁ তাৰপিছত দিনটোৰ আৰম্ভণি কৰিম আজি হ'ল এক জানুৱাৰী আৰু নতুন বছৰটোত আপোনালোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা জনালোঁ তোৰ ৰাতিপুৱাই এনেকৈ গা পা ধুই ফ্ৰেছনেছ হ'লে কিমান ভাল লাগে গ মানে নিজৰ গোঁসাই ঘৰতো ধুনীয়াকৈ চাকি ধূপ জ্বলাই ল'লোঁ আৰু এতিয়া সূৰ্যক পানী দিলোঁ সূৰ্য দেৱতাকো নমস্কাৰ কৰিলোঁ কাৰণ তেখেতেতো এই বছৰটোৰ কাৰণে ৰজা চ' তেখেতক পানী দি উঠি যিখিনি পানী ৰৈছিল সেইখিনি ফুলত দি দিলোঁ কিমান ধুনীয়া লাগিছে চাওকচোন মানি প্লেণ্ট কেইজোপা তাৰপিছতে নতুন কাপোৰ উলিয়াই লৈছোঁ দেই একদম মানে নতুন আৰু চ' আজি নতুন বছৰৰ প্ৰথম দিনটোত মন্দিৰত এই যোৰাটো পিন্ধি ল'লোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন মোৰ বহুত বেছি ভাল লাগিল ওলেন হয় এইফালে মাও ওলাই ল'লে আৰু দুইজনীয়ে একেবাৰে ওচৰতে থকা হৰি মন্দিৰত আহিলোঁ কাৰণ হৰি মন্দিৰত মানে আহিলে কিবা এটা বেলেগ মানে এটা এনাৰ্জী পোৱা যায় প্ৰথমতে চাকি ধূপ লৈ ল'লোঁ আৰু হনুমান মন্দিৰত লগতে ইয়াতে হনুমান বাবা কালিমাহ একেলগে থৈছে কাৰণ যিহেতু হৰি মন্দিৰৰ মন্দিৰবোৰ বনাই আছে ছ' ইয়াতে বহুত কেইটামানে মূৰ্তি একেলগে থৈ দিছে সকলোখিনি ভগৱানক একেলগে পূজা কৰিব পালোঁ মনটো বহুত বেছি ভাল লাগিল আজি যিহেতু বৃহস্পতিবাৰ বিষ্ণু দেৱতাৰ ওচৰতো এবাৰ আহিলোঁ কাৰণ বিষ্ণু দেৱতাক পূজা কৰিলে বৃহস্পতিবাৰে মনত বহুত শক্তি পায় এনাৰ্জি ফিল হয় চ' তেখেতকো অকণমান প্ৰণাম জনালোঁ আৰু মনটো বহুত বেছি ভাল লাগিল মিনি ব্লগটো কেনেকুৱা পালে নিশ্চয় জনাব আপোনালোকেও নিশ্চয় আজি মন্দিৰত গৈছে আজিৰ দিনটোত মন্দিৰত গ'লে গোটেই বছৰটোৱে ভাল হৈ থাকে চ' আপোনালোকেও যদি এতিয়ালৈকে জনাই যাব দেই আজি ভিডি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ বাই বাই